গানেতি গুৱানা ও মা। ধৰি লওক আপুনি পঢ়াতে কওক গানতে কওক যিকোনো ধৰণে এটা চেলেঞ্জেছ আহে আৰু ভালতকৈ বেছি বেয়াটো মানুহে কৰিব বিচাৰে পিছফাল দি পেলাই সেইটোতো থাকে। আৰু যেনেকৈ মই ক'লোঁ অল আসামত প্ৰাইজ পাইছোঁ বুলি, সেইটো শুনিলে মানুহে কয় কি কৰিছে এইটো পাই পেলাই, কিন্তু সিহঁতে এইটো মানে ইম্পৰ্টেঞ্চটো বুজি নাপায় যে এইটো কৰিব কিমান কষ্ট হৈছে আমাৰ। কেতিয়াবা এনেকুৱা হয় ক'ৰবাত প্ৰগ্ৰাম কৰিব গৈছোঁ, কোনোবাই চান্স নিদিয়েও, কোনোবাই নোখোজে চান্স দিবৰ কাৰণে, নিজৰ মানুহকে চান্স দিব খোজে, আমাক দিব নোখোজে। চ' তেখেতৰ ওচৰত সৰু হ'ব লাগে কেতিয়াবা। আৰু মই মানো যে গান যিকোনো ধৰণৰ বস্তুতে নিজকে যেতিয়া সৰু কৰিব তেতিয়া আপুনি ওপৰত উঠিব পাৰিব। যে মানে না মানা, ও যে মানে না মানা, আখি ফেরাইলে বলে না না না, ও যে মানে না মানা। যত বলি নাই রাতে মলিন হয়েছে বাতি, যত বলি নাই রাতে মলিন হয়েছে বাতি। মোৰ মা মানে সৰুৰ পৰা গানটো ভাল পায় আৰু মোৰ মা তেনেকুৱা ফাইনেন্সিয়েলি তেনেকুৱা নাছিল যে গান শিকিব পাৰিব বুলি। তো মাৰ যেতিয়া ফ্ৰেণ্ডবিলাকে গান গায় তেতিয়া মাৰো ইচ্ছা হৈছিল গান গাম বুলি। তো তেতিয়া পৰা নাছিল, সেইকাৰণে মায়ে মোক গানত দিছিলে। আৰু আগতে সিমানতে ইণ্টাৰেষ্ট দিয়া নাছিলোঁ সৰু থাকোঁতে, তেতিয়া সৰু আছিলোঁ যিহেতু। যেতিয়া ডাঙৰ হ'লোঁ লাহে লাহে গান বস্তু যেতিয়া বুজিব পাৰিলোঁ তেতিয়া লাগিলে যে নাই গানটো কিবা এটা কৰিব পাৰিম। আৰু চবেই কৈছে ডিঙি ভাল হয়, ট্ৰাই কৰিব পাৰা। আৰু মই এবাৰ ফাৰ্ষ্ট এটেম্প কৰিছিলোঁ অল আসামত দিছিলোঁ, তাতে 5th পজিশ্যন পালোঁ। তাৰ পৰা এনকাৰেজ হ'লোঁ আৰু চবেই কৈছে না পাৰিবা বুলি। তাৰপিছত আৰু মিনিমাম 1 বছৰ হ'ল গুৱাহাটী গৈছিলোঁ, তাতে এটা চান্স পালোঁ। তাতেও গৈ পেলাই মই 3rd পজিশ্যন পাইছোঁ অল আসামত। তাৰপিছৰ পৰা মানে ইচ্ছাটো আৰু বাঢ়ি গৈছে আৰু তেনেকৈ আৰু মানে ভাবিলোঁ যে না গানটো আগুৱাই লৈ যাব পাৰিম বুলি। ইণ্ডিয়ান ক্লাছিকেলৰ পিছত কৰিছোঁ আৰু গীটাৰটো তেনেকৈ শিকা হোৱা নাই বাৰু। তেওঁ এজন প্ৰফেচনেলৰ তাত যিমান পাৰিছোঁ শিকিছোঁ, তেখেতৰ টাইম হোৱা নাছিল, লাষ্টত দিব লগা হ'ল। বনা বনা ঢুণ্ডা না যাও, বনা বনা ঢুণ্ডা না যাও, गीता हो छुप गए कृष्ण मुरारी, बना बना ढूंढ न जाओ, बना बना ढूंढ न रे मा पनि पम रे रे नि नि सा, बना बना ढूंढ न ডেইলি ৰুটিন ক'ব গ'লে আগতে গানটো পূৰা প্ৰেক্টিছ কৰা হৈছিল, এতিয়া মিনিমাম 1-2 বছৰ হ'ল একদম মানে অলপ কম কৰা হৈছোঁ মানে। তো প্ৰেক্টিছটো যাতে মই কৰিব পাৰোঁ সেইকাৰণে এটা আমি জেমিং কৰোঁ আৰু মানে উইকলি এদিন কৰোঁ। তাতে আমি একচুৱেলি এইটো ছাজেশ্যনো ক'ব পাৰে, তাতে আমি নৰ্মেল গান মানে গানবিলাক নকৰোঁ। এনেকুৱা টাইপৰ গান ধৰোঁ যিটো আমাক ডিঙিত কাম হ'ব পাৰে, যেনেকৈ অৰিজিত সিঙৰ ছেমি ক্লাছিকেল গান আছে, শ্ৰেয়া ঘোষালৰ ছেমি ক্লাছিকেল গানবিলাক আছে। তাৰপিছত আমাৰ কোৰ্চত যিবিলাক ক্লাছিকেল টাইপত থাকে মূৰ্খীবিলাক, সেইবিলাক কৰিব ট্ৰাই কৰোঁ। তেনেকৈ প্ৰেক্টিছটো চলে এতিয়া, মানে ইমান এটা টাইম নহয় ঘৰত কৰিবৰ কাৰণে। তো আমি জেমিঙৰ থ্ৰুতে প্ৰেক্টিছটো ৰাখোঁ আমি। তেনেকুৱা মিউজিক ক'ব গ'লে মই অলপ ৰকিং টাইপৰ গান ভাল পাওঁ। আৰু ছেকেণ্ডলি ক'ব গ'লে মই ৰাহত ফটেহ আলী খান তেখেতৰ গজল টাইপৰ গানবিলাক অলপ ভাল পাওঁ। বা ধৰক তেনেকুৱা ক্লাছিকেলো ক'ব পাৰে, ক্লাছিকেলটো ভাল পাওঁ যিহেতু ক্লাছিকেল শিকিছোঁ, বস্তুটো বুজি পাওঁ, সেইটো ভাল পাওঁ। আৰু আজিকালিতো মডাৰ্ণটোও চলে বেছিভাগ। তো কলেজত প্ৰগ্ৰাম হ'লে মডাৰ্ণটোৱে গাওঁ, যিহেতু চবেই ভাল পায় আৰু চবেই খোজে যে আমি মডাৰ্ণটোৱে গাওঁ সিহঁতৰ ওচৰত। সেইটো চব ধৰণৰ গান ভাল পাওঁ গাবলৈ। স্পেচিয়েলি মই গান ভাল পাওঁ অৰিজিত সিঙৰ, মোৰ ফেভৰেট ছিংগাৰ হয় একদম মানে। আধা তেৰা ইश्क আধা মেৰা, ऐसे हो पूरा चंद्रमा, हो तारा तेरा एक तारा मेरा, बाकी अंधेरा आसमां, जो तेरे संग लागे बांधे जो पीपल पे धागे, के सुर में के धारे बहते हैं नजरे बचा के,
बदरंग में सतरंगा है ये इश्क रे, जोगी मैं और गंगा है ये इश्क रे। बदरंग में सतरंगा है ये इश्क रे, जोगी मैं और गंगा है ये इश्क रे। हो জাৰ্ণি ক'ব গ'লে চেলেঞ্জেছটো সব বস্তুতে থাকে। যিকোনো আপুনি এটা ধৰি লওক আপুনি পঢ়াতে কওক গানতে কওক, যিকোনো ধৰণে এটা চেলেঞ্জেছ আহে আৰু ভালতকৈ বেছি বেয়াটো মানুহে কৰিব বিচাৰে পিছফাল দি পেলাই, সেইটোতো থাকে। আৰু যেনেকৈ মই ক'লোঁ অল আসামত প্ৰাইজ পাইছোঁ বুলি, সেইটো শুনিলে মানুহে কয় কি কৰিছোঁ এইটো পাই পেলাই, কিন্তু সিহঁতে এইটো মানে ইম্পৰ্টেঞ্চটো বুজি নাপায় যে এইটো কৰিব কিমান কষ্ট হৈছে আমাৰ। কেতিয়াবা এনেকুৱা হয় ক'ৰবাত প্ৰগ্ৰাম কৰিব গৈছোঁ, কোনোবাই চান্স নিদিয়েও, কোনোবাই নোখোজে চান্স দিবৰ কাৰণে, নিজৰ মানুহকে চান্স দিব খোজে, আমাক দিব নোখোজে। চ' তেখেতৰ ওচৰত সৰু হ'ব লাগে কেতিয়াবা। আৰু মই মানো যে গান যিকোনো ধৰণৰ বস্তুতে নিজকে যেতিয়া সৰু কৰিব তেতিয়া আপুনি ওপৰত উঠিব পাৰিব। আগতে নিজক সৰু কৰিব লাগিব সকলোৰ ওচৰত, তেতিয়া আপুনি ক'ব পাৰে যে মই এসময়ত সৰু হৈছিলোঁ, তেতিয়া গৈ পেলাই ডাঙৰ হৈছোঁ, নহ'লে হ'ব নোৱাৰে এইটো। ষ্টেজ পাৰফৰ্মেঞ্চ ক'ব গ'লে তেনেকৈ একো নহয়, এনে কলেজততো কৰিয়ে থাকোঁ, আমাৰ কলেজত কালচাৰেল প্ৰগ্ৰাম হৈ থাকে, তাতে কৰোঁ। তাতে আকৌ টিচাৰহঁতে আমাক এনকাৰেজ কৰে কৰিবৰ কাৰণে, চান্সো দিয়ে, যিহেতু আমি কলেজৰ ষ্টুডেণ্ট হয়। আৰু লাইভ পাৰফৰ্মেঞ্চ ক'ব গ'লে এক দুই জেগাত ইনভিটেশ্যন পাইছিলোঁ বাৰু। এটা কলেজত পাইছিলোঁ এবাৰ, তেখেতৰ ফ্ৰেছাৰ্ছ ছামথিং আছিল কিবা, তাতে মাতিছিলে, তাতে গ'লোঁ, তাতে ভাল সন্মান পাইছোঁ। গান গাব মাতিছিলে, গ'লোঁ, গান গাইছোঁ, সিহঁতে ভাল পাইছে গৈ পেলাই। দিখো নৈ এৰিব নোৱাৰোঁ, জাজি নৈ এৰিব নোৱাৰোঁ, দিখো নৈ এৰিব নোৱাৰোঁ, জাজি নৈ এৰিব নোৱাৰোঁ, মৰমক এৰিব নোৱাৰোঁ, মৰিব নোৱাৰোঁ নোৱাৰোঁ, দিখো নৈ এৰিব নোৱাৰোঁ, জাজি নৈ এৰিব নোৱাৰোঁ, ৰঙা ৰঙা পলাশে হাঁহিছে, তাকে দেখি পচুৱা বলিছে, ৰঙা ৰঙা পলাশে হাঁহিছে, তাকে দেখি পচুৱা বলিছে, পলাশ নহয় জুমি চোৱা, ই যে মোৰ কলিজাৰে ৰঙা তেজ, দিখো নৈ এৰিব নোৱাৰোঁ, জাজি নৈ এৰিব নোৱাৰোঁ, দিখো নৈ এৰিব নোৱাৰোঁ। মটিভেশ্যন ক'ব গ'লে এটা জেমিং টাইপৰ যিটো চলে আমাৰ, তাতে চবে আমি গান ৰেডি কৰি লৈ যাওঁ। তাৰপিছত যেতিয়া আমি গাওঁ আৰু ভুল যি হওক শুদ্ধ যিটো হওক আমি নিজে নিজে ঠিক কৰি লওঁ, বা মই যিটো জানো তাক কওঁ, সি যিটো জানে আমি কওঁ। তাৰপৰা এটা মটিভেশ্যন থাকে আৰু ফ্ৰেণ্ডবিলাকে কয় যে আমি যেতিয়া ইমান কষ্ট কৰি আছোঁ, ইমান চেলেঞ্জেছৰ ভিতৰত, তেতিয়াহ'লে কেতিয়াবা না কেতিয়াবা আমি ছাকচেছ হ'ব পাৰিম, এটা আশা আছে। তেতিয়াৰ পৰা মানে এইটো, তাৰ পৰা আমি মটিভেশ্যন পাওঁ। আৰু মা দেউতাটো থাকেই, মা দেউতাৰতো এটা হেৰি থাকে, আৰু যিহেতু মায়ে দিছে মোক গানত, তেখেত ঘৰৰ পৰা এটা হেৰি থাকে। আজিও যেতিয়া আহিছোঁ তেতিয়াও মায়ে কৈ আছে ভালকৈ দিবি, এইটো কৰিবি, তো মটিভেশ্যন দিয়ে। আৰু ফ্ৰেণ্ডবিলাকো কৈছে ভালকৈ কৰিবি, গৈ পেলাই আমি এইটো চাম কিন্তু ভিডিঅ'টো ভালকৈ কৰিবি, তেনেকৈ থাকে আৰু মটিভেশ্যন। আৰু টিচাৰ্ছহঁতেও থাকে, গানৰ টিচাৰহঁতে, সিহঁতে কয় ইয়াতে পোৱা নাইতো কি হৈছে, বেলেগ জেগাত কৰিবা, তাতে পাব পাৰা চান্স। কভাৰ ছংছ ক'ব গ'লে তেনেকৈ একো কৰা নাই, এনে আমি ভিডিঅ' কৰোঁ, ইনষ্টাগ্ৰামটো আজিকালি আছে, তাতে আপলোড দিওঁ। আৰু এনে এটা ইউটিউব চেনেল আছে, চলাওঁ অলপ চলপ, তেনেকুৱা চলোৱা নহয়, মেইনলিতো প্ৰেক্টিছতে ফ'কাছ কৰোঁ। কিন্তু ইনষ্টাগ্ৰামত আপলোড কৰোঁ, সেইটো ইণ্টাৰেষ্টটো বেলেগ থাকে, কাৰণ আজিকালি চবেই ইনষ্টাগ্ৰামে চলায়। আৰু ছ'চিয়েল মিডিয়াটো এনেকুৱা এটা হেৰি হৈ গৈছে, মানে চবেই তাৰ পৰাই চিনি পায়, ভাল ভাল ছিংগাৰ আহিছে আজিকালি, আৰু সিহঁতে চান্সো পাইছে। অ' গান এটি গোৱা না অ' মা, হাত বুলাই দিয়া না অ' মা, অ' গান এটি গোৱা না অ' মা, হাত বুলাই দিয়া না অ' মা, সপোন হেৰালে কিনিবা,
বিচাৰি আনি দিয়া না মই শুব পৰা নাই মা বুকুখন বিষাইছে মা গানেটি গোৱা না মা হাত বুলাই দিয়া না মা মোৰ ফেভৰেট ছিংগাৰ যেহেতু ক'লো মই অৰিজিত সিং হয় আৰু তেখেতৰ ভাল লাগে কাৰণ মই তেখেতৰ জাৰ্নিটো চাইছোঁ তেওঁৰ তেতিয়াৰ ভইচটো একদম মানে আছিল আৰু তেখেতে এটা ইণ্টাৰভিউত কৈছে যে আমি যদি আগুৱাই যাব বিচাৰোঁ গান গাব বিচাৰোঁ আগতে আমাৰ ডিঙিটো ভাঙিব লাগিব মানে যেনেকৈ আমি অমলেট বনাব গ'লে কণীটো ভাঙি পেলাই বনাওঁ ন তেনেকৈ আমাৰ ডিঙিটো ভাঙিব লাগিব ভাঙিলে বস্তুটো কি হয় তেতিয়া মানে এটা এজ এ ষ্টেপ বাই ষ্টেপ যায় তেতিয়া আৰু সেইটো একচুৱেলি হ'ব প্ৰেক্টিছৰ জৰিয়তে সেইটো কাৰণে মই অৰিজিত সিঙক ভাল পাওঁ আৰু বেলেগ ছিংগাৰ চনু নিগমো আছে তেখেতলোককো মানে ফ'ল' কৰোঁ কিন্তু বেছিকৈ ভাল পাওঁ অৰিজিত সিঙক মানে মই তাকো ভগৱান বুলি মানো নিজৰ তোমার নামে রোদ্দুরে আমি ডুবেছি সমুদ্রে জানি না যাব কদ্দুরে এখনো আমার পোড়া কপালে আর আমার সন্ধে সকালে তুমি কেন এলে জানি না এখনো ফোন দিয়াটে মন পালাবার বন্দি আছে কাছে সে তোমার যদি সত্যি জানতে চাও তোমাকে চাই যদি মিথ্যে মানতে চাও তোমাকে চাই যদি সত্যি জানতে চাও তোমাকে চাই যদি মিথ্যে মানতে চাও তোমাকে চাই মোৰ সৰুৰ পৰা মন আছিল যে এজন ছিংগাৰ হ'ম বা এজন মিউজিক ডাইৰেক্টৰ বুলি হ'ম এইটো মন বহুত ভাল লাগে মানে ছিংগাৰতকৈ মিউজিক ডাইৰেক্টৰটো বেছি ভাল লাগে মোৰ কাৰণ গান বনোৱা গানটোত মিউজিক দিয়া এইটো এটা সৰু কথা নহয় বহুত ডাঙৰ কথা এটা এইটো একচুৱেলি বহুত ধৰণৰ ডাঙৰ গানৰ পিছফালে এইটো লুকাই থাকে কিন্তু বহুতে গম নাপায় খালি ছিংগাৰটোকে চিনি পায় বেলেগ আৰু মিউজিক ডাইৰেক্টৰৰ কষ্টটো বুজি নাপায় আৰু তো মই ভাবিছিলোঁ মিউজিক ডাইৰেক্টৰ হোৱাৰ কথা ভাবিছিলোঁ কিন্তু চবৰ ঘৰতে এটা মা দেউতাৰ ইচ্ছা থাকে যে ল'ৰা চাকৰি কৰিব এটা সেটেল লাইফ থাকিব লৈ নাযাম বুলি কোৱা নাই মানে গানটো চলি থাকিব কিন্তু এজ এ কেৰিয়াৰ চাগে নহয় সেইটো কাৰণ মই তেনেকুৱা ছাপোৰ্ট এতিয়ালৈকে পোৱা নাই মানে বহুত কষ্ট কৰিছোঁ আগতো মানে তেনেকুৱা বহুত ছাপোৰ্ট পোৱাও নাই মানে আমাৰ লোকেলিটিততো পাৰ্চনেলিটি বুলি এটা কথা থাকেই মই খুলিয়ে ক'লোঁ পাৰ্চনেলিটি বুলি এটা কথা থাকে যিকোনো প্ৰগ্ৰামতে যায় আপুনি নাপালে মানে এনেকুৱা কাৰণে মোক দিয়া নাই বুলি মই কৈ আছোঁ মোৰ লগৰজনে যদি ভাল গায় তাকো নিদিয়ে একচুৱেলি মই প্ৰাইজৰ কথাটো কোৱাও নাই একচুৱেলি মই প্ৰাইজটো মই ইমান এটা ভাল নাপাওঁ মই প্ৰাইজ নালাগে মই যিহেতু গ'লে মই অৰিজিত সিঙৰ ফেন হয় অৰিজিত সিং কিন্তু আজিলৈকে এটাও প্ৰাইজ পোৱা নাছিলোঁ সৰুৰ পৰাই তো তেখেতক চাই পেলাই মই ডাঙৰ হৈছোঁ তো মোৰো প্ৰাইজ নালাগে মোৰ মানে চান্স লাগে মোক কোনোবাই এটা সৰু সুৰা চান্স দিলে মানে যেনেকুৱা আপুনি মোক মাতিছে আজি ভাল লাগিছে মোৰ তো তেনেকুৱা চান্স দিলে মানুহে ভাল লাগে তো কোনোবাই দিব নিবিচাৰে সেইটোৱে আৰু মানে মেৰে মনিয়ে বতা দে তু किस ओर चला है तू क्या पाया नहीं तूने क्या ढूंढ रहा है तू जो है अनकही जो है अनसुनी वो बात क्या है बता मितवा कहे धड़कने तुझसे क्या मितवा গান গোৱা মই কেতিয়াও বাদ নিদিম কাৰণ মোৰ গানটো মোৰ ভিতৰত এটা কলিজা হৈ গৈছে এইটো নহ'লে মই বাচিব নোৱাৰিম এতিয়া এনেকৈ হৈ গৈছে কেতিয়াবা ঘৰৰ নেবাৰ্ছতেও কৈ থাকে ডিষ্টাৰ্ব পায় হয়তো কেতিয়াবা মই কেয়াৰ নকৰোঁ লাগিলে মই ঘৰৰ পৰা ওলাই যাম বাহিৰত কোনো ফ্ৰেণ্ডৰ ঘৰত গৈ গান গাম সেইটো কাৰণে আমি জেমিংটোও ৰাখিছোঁ তাতে গৈ পেলাই লাগিলে তাতে গৈ পেলাই গান গাম কিন্তু গান গাম মই লাগিলে মই কাৰোবাক শিকাই এৰিম মানে লাগিলে কেতিয়া মই চাকৰি কৰোঁ কিন্তু মই গানটো এনেকৈ নেৰোঁ যে একদম নকৰোঁ বুলি তো কোনোবা এটা স্কুলতে শিকালোঁ মোৰ গানটো চলি থাকিব মোৰ মনটো তাতে থাকিব গানটো থাকিব তেনেকুৱা ইচ্ছা আছে আৰু মানে মোৰ মানে পইচাটো মেইন পেপাৰ নহয় যোনে যিটো দি ভাল পায় মানে দিয়ে আৰু কেতিয়াবা বেছিভাগ প্ৰগ্ৰামত এনেকুৱা হৈছে মোৰ বজাই দিবা নেকি অলপ কিমান ল'বা পইচাটো মোৰ ইম্পৰ্টেণ্ট নহয় মই ফ্ৰীটো বজাইছোঁ সঁচা কথা কৈছোঁ মই ফ্ৰীটো বজাইছোঁ
মানে নালাগে মোৰ পইচা মই টাইমটো যে তোমাৰ লগত স্পেণ্ড কৰিছোঁ গানটো বজাই পেলাই বা তুমি গাই আছো মই বজাইছোঁ মোৰ সেইটোতে বহুত মন ফূৰ্তি হৈ যায় সেইটোৱে মই এনজয় কৰোঁ মোৰ বেছি একো নালাগে আৰু পইচা আজি আছে কালি আহিব আৰু এইবিলাকতো থাকে পইচা থাকিলে খৰচ হ'ব কিন্তু এইবিলাক বস্তু খৰচ নহয় কেতিয়াও এইবিলাক থাকি যায় এটা মোমেণ্ট হিচাপে থাকি যায় ऐसे लहरा के तू रूबरू आ गई ऐसे लहरा के तू रूबरू आ गई धड़कने बेतहाशा तड़पने लगी धड़कने बेतहाशा तड़पने लगी तीर ऐसा लगा दर्द ऐसा जगा तीर ऐसा लगा दर्द ऐसा जगा चोट दिल पे वो खाई मजा आ गया मेरे रश के कमर मेरे रश के कमर तूने पहली नजर जब नजर से मिलाई मजा आ गया मेरे रश के कमर तूने पहली नजर मेरे रश के कमर तूने पहली नजर जब नजर से मिलाई मजा आ गया जब नजर से मिलाई मजा